চেনেল পুৰবি ইউনিক কালেকশ্যনলৈ প্ৰথমতে আপোনালোক সকলোলৈকে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জনাইছিলোঁ আশা কৰোঁ আপোনালোক ভালেই আছে মই বহুদিন ভিডিঅ' দিয়া নাই যিহেতু বিহুৰ বতৰ গম পাইছে আপোনালোকে আপোনালোকক মই অফাৰ দি আছিলোঁ আপোনালোকক প্ৰায় 8টা মই অফাৰৰ ভিডিঅ' দিলোঁ আৰু যিহেতু মই প্ৰথমতে কৈছিলোঁ আপোনালোকক 10টা অফাৰৰ ভিডিঅ' দিম গতিকে 2টা যিহেতু বাকী আছিলে গতিকে বহাগৰ মাজলৈ সেই 2টা আচলতে ৰাখি থৈছিলোঁ গতিকে আজি ভিডিঅ'টো বহুত বেছি ধুনীয়া হ'ব বহুত বেছি ৰিজনেবল প্ৰাইচ আপোনালোকে বহুত ধুনীয়া ধুনীয়া কপাৰ বেষ্টৰ গহনা পাব আজি গতিকে আপোনালোকে ভিডিঅ'টো এতিয়াই শ্বেয়াৰ কৰক আপোনালোকৰ লগৰ সকলোলৈকে যাতে আৰু আপোনালোকৰ পৰিয়ালৰ সকলোলৈকে যাতে সকলোৱে এটা ৰিজনেবল প্ৰাইজত নিজৰ বাবে নহ'লেও আন কাৰোবাক উপহাৰ দিবৰ বাবে ধুনীয়া ধুনীয়া গহনা ক্ৰয় কৰিব পাৰে গতিকে দেখাওঁ বলক আজি কেনেকুৱা ধৰণৰ ধুনীয়া ধুনীয়া গহনা লৈ আহিছোঁ তাৰ আগতে আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব এতিয়াও কৰি থোৱা নাই এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো আপোনালোকে যদি লাইক কৰা নাই প্ৰায় সংখ্যকে লাইক নকৰে গতিকে আপোনালোক বিনম্ৰ অনুৰোধ যাতে ভিডিঅ'টো এতিয়াই লাইক কৰে আৰু ভিডিঅ'টো লাইক কৰিহে ভিডিঅ'টোৰ মাজলৈ যায় চ' আজি প্ৰথমতে দেখাইছোঁ আপোনালোকক এটা কপাৰৰ গলপতা ছেট বহুত বেছি ৰিকুৱেষ্টেড এটা গলপতা ছেট প্ৰায় 25-30 মানুহে এই গলপতাটো মোক বিচাৰিয়ে আছে কণ্টিনিউৱাছলি এইটো বিচাৰি থকা হৈছে গতিকে এইটো ৰি ষ্টক হৈছে যিসকলে বিচাৰি আছিলে লগালগ বুকিং কৰিব ষ্টক বহুত লিমিটেড আছে এইটো চাওক পাত ডিজাইনৰ গলপতা কপাৰৰ ওপৰত গল্ড পলিচ হ'ব এই সকলোবোৰ বা ষ্টোন ৱৰ্ক দেখিছে বিৰাট ধুনীয়া বহুতে বিচাৰিছিলে আচলতে পাৰ্চনেলকৈ মোক মেছেজ দিবলৈ আচলতে দিগদাৰ হয় ৰি ষ্টক হ'ল বুলি গতিকে ভিডিঅ' থ্ৰু যদি আপোনালোকে জনাই দিছোঁ আপোনালোকে বিচৰা গহনাটো ৰি ষ্টক হৈছে এইটো হ'ব এনেকুৱা টাইপৰ ডিজাইনটো চাওক আৰু তাৰে কাণফুলিযোৰ থাকিব এনেকুৱা টাইপৰ শ্লাইট হেংগিঙত আজি যিবোৰ গহনা দেখাম প্ৰতিটো হ'ব কপাৰ বেষ্টৰ আৰু প্ৰতিটো গহনাৰ লগত আপোনালোকে ষ্টৰেজৰ ধুনীয়া ভেলভেট বক্স পাব আৰু আপোনালোকে এখন এখনকৈ ৱাৰেণ্টি কাৰ্ডো পাব গতিকে যদি আজি দেখুৱা প্ৰথমটো গহনা আপোনালোকে ক্ৰয় কৰিব পাৰে স্ক্ৰীণত যিটো ফোন নম্বৰ আপোনালোকে দেখিছে তাতে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত বুকিং কৰিব কেছ অন ডেলিভাৰী নহ'ব অনলাইন পে' কৰি ল'ব লাগিব আপোনালোকে অসমৰ যিকোনো ঠাইত আমি আপোনালোকক ফ্ৰী শ্বিপিং দিওঁ লগতে অসমৰ বাহিৰত ইণ্ডিয়াৰ ভিতৰত যিকোনো জেগাত আমি আপোনালোকৰ পৰা 80 ৰুপিজ এটা এক্সট্ৰা শ্বিপিং চাৰ্জ লওঁ গতিকে যদি পচন্দ হৈছে আপোনালোকে সোনকালে বুকিং কৰিব আৰু সকলোবোৰ গহনাৰ মূল্যটো আজি মই কৈ নিদিওঁ প্ৰতিটো গহনাৰ মূল্য আপোনালোকে স্ক্ৰীণত দেখা পাবই আৰু নেক্সট গহনাটো এটা ৰিকুৱেষ্টেড গহনা হয় এটা স্মল চাইজৰ ঢোল দেখিছে এটা স্মল চাইজৰ ঢোলবিৰি ছেট আৰু আজি মই 3টা চাইজৰ ঢোলবিৰি আপোনালোকক দেখাই দিম এইটো হ'ব ঘিচিমণিৰে গাঁঠা থাকিব কপাৰৰ ওপৰত গল্ড পলিচ হ'ব পিছফালে আপোনালোকে টাৰ্চেল পাব এডজাষ্ট কৰিবলৈ ইয়েৰিংযোৰ থাকিব এনেকুৱা টাইপৰ হেংগিঙত গতিকে যদি পচন্দ হৈছে আপোনালোকে বুকিং কৰিব পাৰে প্ৰাইচটো আপোনালোকে স্ক্ৰীণত দেখা পাইছে সিমানেই হ'ব প্ৰাইচটো গতিকে অফাৰ প্ৰাইজত পাইছে মাত্ৰ দুদিন অফাৰ বাকী আছে তাৰপাছত আপোনালোকে প্ৰতিটো গহনা হয়তো 200-150 বেছি হ'ব গতিকে আপোনালোকক যদি পচন্দ হয় সোনকালে বুকিং কৰিব পাৰে আৰু এইটো থাকিব 3 নম্বৰটো য'ত দেখাইছোঁ এটা মিডিয়াম চাইজৰ ঢোল এই সকলোবোৰ বৰ ষ্টোন ৱৰ্ক দেখিছে বিৰাট ধুনীয়া এটা ঢোল বিৰি ছেট হয় ইয়াৰ গাঁথনিটো চাওক মাজতে দুটা দুটা গল্ডেন মণিৰে গেপিং দিয়া হৈছে কপাৰৰ ওপৰত গল্ড পলিচ হ'ব পিছফালে আপোনালোকে টাৰ্চেল পাব প্ৰাইচটো আপোনালোকে স্ক্ৰীণত দেখিছেই আৰু তাৰে ইয়েৰিংযোৰ হ'ব এইযোৰ এবাৰ দেখাইছোঁ লাৰ্জ চাইজৰ এটা ঢোলবিৰি লাৰ্জ চাইজৰ ঢোলবিৰি বিৰাট ধুনীয়া এটা হেভি ঢোলবিৰি এইটো চাওক যথেষ্ট হেভি এটা লাৰ্জ চাইজৰ ঢোলবিৰি বাকী গাঁথনিবোৰ একেই হ'ব কপাৰৰ ওপৰত গল্ড পলিচ হ'ব ইয়েৰিংযোৰ প্ৰায় একে 3টা চাইজৰ ঢোলবিৰি দেখালোঁ গতিকে যিটো পচন্দ হৈছে আপোনালোকে ল'ব পাৰে এইবাৰ দুডালমান সীতাহাৰ দেখাই দিওঁ কাৰণ বহুতে সীতাহাৰ বিচাৰি আছিলে বিহুৰ আগতে আচলতে দেখাবলৈ মই সময় মিলাব নোৱাৰিলোঁ গতিকে আজি ভিডিঅ'টোত আপোনালোকে সীতাহাৰ দেখাই দিওঁ জোনবিৰিও দেখাম কেইটামান গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু যদি ভিডিঅ'টো সঁচাই চাই আছে তেন্তে ভিডিঅ'টো এতিয়াই লাইক কৰক লগতে জনাওক আপোনালোকে মোক মোৰ ফেচবুক পেজ আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে পুৰবি ইউনিক কালেকশ্যন বুলি আপোনালোকে চাৰ্চ কৰিলে পাব তাতে আপোনালোকে দিয়া ধুনীয়া ধুনীয়া ৰিভিউসমূহ মই দিওঁ আৰু এতিয়াতো বহুদিন দিবলৈও সময় পোৱা নাই ষ্টিল বহুতে মোক দি থৈছে বিহুত পিন্ধা মোৰ পৰা গহনা ক্ৰয় কৰি পিন্ধা ফটোবোৰ মই লাহে লাহে আপলোড কৰি থাকিম তো তাতে আপোনালোকে মোক ফ'ল' কৰিব পাৰে ডেছক্ৰিপশ্যনতে লিংক দিয়া আছে
এবাৰ দেখাইছো সীতাহাৰ আৰু সীতাহাৰ আপোনালোকক বহুত বেছি রিজনেবল প্রাইজত অফার প্রাইজত দিয়া হৈছে গতিকে আপোনালোকে সীতাহাৰ এতিয়াই লৈ থব পাৰে প্ৰথমে দেখাইছো পিছফালে সব পিছফালে চেইনটো হ'ব এডজাস্ট কৰিবলৈ একেবাৰে সোণৰ জেন লগাই দিল সীতাহাৰ বিয়াৰ বাবে আপোনালোকে লব পাৰে জুৰুণত আপোনালোকে দিব পাৰে ধৰিব নোৱাৰিব একেবাৰে সোণৰ জেন লাগিব এইটো সব মাজতে ডিজাইনটো দেখিছে রাউন্ড শেপর হব মাজতে এজনী বাটারফ্লাই আছে বিৰাট ধুনীয়া অৰিজিনেলি ফটো ভিডিও যেনেকুৱা দেখিছে তাতকৈ বহুত বেছি ধুনীয়া হব আর ইয়ার লগতে আপনাদের ইয়েরিংসও পাব এটি হবো ইয়েরিংস ইয়ার প্রাইসটো হয়েছে এই ইয়েরিংস থাকাবর 1100 হয় কিন্তু আজি অফারত আপনার 990 মাত্র 990 টাকাতে দিয়া হয়েছে গতিকে অফার প্রাইজত দিওতে আপনাদের যদি আপনার প্রয়োজন আছে যদি আপনার বাজেটত আহে তেন্তে আপনাদের ক্রয় করব পারে সীতাহারর দ্বিতীয় ডিজাইনটা চাওক আপনাদের এনেকা টাইপের হব মাজত বাটারফ্লাইটো নাই ডিজাইনটো অল্প বেলেগ যেহেতু গোল্ডেন হয় গতিকে ইয়ার ডিজাইন আপনাদের ইমান ভালকৈ ধরব নোৱাৰিব আর পিছফালে আপনাদের চেইন পাব এডজাস্ট করবলে ইয়েরিংসও থাকিব ইয়ার প্রাইসটো হয়েছে 1250 1250 টাকা আজি অফার প্রাইজত আপনাদের 1050 টাকাত পাব মাজতে আপনাদের এডাল সীতাহার দেখাই দিছো ইমিটেশনের ধুনিয়া এডাল সীতাহার এডাল হব সব ইয়ার ইয়েরিংস না থাকিব আর পিছফালে চেইন থাকিব আপনাদের এডজাস্ট করব নোৱাৰিব ডাইরেক্ট পিন্ধিব লাগিব হলেও এই লেন্থটো আপনাদের ইমানটো মান হব সব মই পিন্ধি দেখাই দিছো আপনাদের আর ইয়ার প্রাইসটো হয়েছে 650 650 টাকা এইটো মাত্র ওয়ান পিস এভেলেবল আছে সেইভাবে মই কপাৰৰ লগতো আসলে দেখাই দিলো যদি আপনাদের কারোবার পছন্দ হয়েছে প্রয়োজন আছে আপনাদের লৈ লব পাৰিব আর নেক্সট এটা বিৰাট ধুনীয়া সীতাহাৰ দেখাইছো পিছফালে আপনাদের যথেষ্ট সুবিধা পাব এডজাস্ট করবলে আর এই চেইনডাল সব এনেকা টাইপের হব এই দেখিছে ডিজাইনটো মাত্র ওয়ান পিস এভেলেবল আছে বিরাট বেশি ধুনিয়া এটা সীতাহার লগতে আপনাদের ইয়েরিংসও পাব আর ইয়ার প্রাইসটো মাত্র 800 টাকা অনলি 800 রুপিস বহুত বেশি রিজনেবল প্রাইজত পোৱা হৈছে গতিকে যদি পছন্দ হয়েছে আপনাদের সোনকালে স্ক্রিনশট লৈ নিজৰ বাবে বা আন কাৰোবাক গিফট কৰিবৰ বাবে একেবাৰে বেস্ট গিফট হ'ব আৰু ইয়াৰ লেন্থটো ইমানটো হ'ব আৰু আপোনালোকে এডজাস্ট কৰি বহুতখিনি চুটিও কৰি ল'ব পাৰিব ইমানখিনি মই আপোনালোকক সীতাহাৰ দেখালোঁ ইয়াৰ পৰা যদি পছন্দ হৈছে আপোনালোকে ল'ব পাৰিব এবাৰ দেখাওঁ আপোনালোকক মই এটা লুকা পাৰোঁ লাষ্ট ভিডিঅ'ত মই আপোনাৰ ৰেড কালাৰ লুকা পাৰোঁ দেখাইছিলোঁ মোক কিছুমানে আচলতে মাল্টি কালাৰ লুকা পাৰোঁ বিচাৰিছিলে গতিকে আজি লৈ আহিছোঁ মাল্টি কালাৰ লুকা পাৰোঁ এইটো থাকিব গ্ৰীণ ৰেড আৰু ব্লু কালাৰ দেখিছে কপাৰৰ ওপৰত গ'ল পালে যথেষ্ট হেভি এটা ওৱান ছাইডেড লুকা পাৰোঁ হয় বহুত বেছি হেভি এইবোৰ হ'ব ষ্টোন ৱৰ্ক হয় মিডিয়াম সাইজৰ দেখিছে আপোনালোকে পিছফালে আপোনালোকে টাৰ্চেল পাব এডজাস্ট কৰি পিন্ধিব পাৰিব আৰু এইটো হ'ব তাৰে হেংগিং অন ইয়েৰিংছ জোৰোণটো আপোনালোকে দিব পাৰিব বহুত বেছি ধুনীয়া হয় প্ৰাইচটো মাত্ৰ 1650 হয়তো আপোনালোকে দোকানত ল'লে আপোনালোকে 2500 2000 তেনেকুৱা ল'ব লাগিব আৰু আজি আমাৰ চেনেলত আপোনালোকে মাত্ৰ 1650 টকাতে পাব গতিকে পচন্দ হ'লে আপোনালোকে দেৰি নকৰিব সকলোবোৰ ষ্টক লিমিটেড হয় বহুত বেছি গহনা নেদেখাওঁ আজি আচলতে ইমান সময়ও যিহেতু পোৱা নাই আৰু হয়তো আপোনালোকেও বহুত বেছি বিহুৰ বতৰত ব্যস্ত হৈছে ভিডিঅ' চাবলৈ সময় নাপাব পাৰে গতিকে মাত্ৰ কেইটামান গহনা দেখাইছোঁ কাৰণ বহুতে ভিডিঅ' দিবৰ বাবে ৰিকুৱেষ্ট কৰি আছে জোনবিৰি দেখাই দিওঁ এবাৰ দুটা জোনবিৰি দেখাওঁ প্ৰাইচটো মই স্ক্ৰীণত দি দিম ছেইম ডিজাইনৰ দুটা জোনবিৰি মাত্ৰ চাইজটো বেলেগ হ'ব এইটো চাওক গাঁথনিটো দেখিছে তিনিটা লেয়াৰত থাকিব মাজৰটো তিনিটা লেয়াৰ নহয় গেপ কৰা থাকিব তিনি ভাগ কৰা থাকিব মাজতে ডাঙৰকৈ থাকিব আৰু বাকীকেইটা সৰু হ'ব এইটো হ'ব জোনবিৰি চাওক ষ্টোনৰ জোনবিৰি ইয়াৰ চাইজটো চাওক মোৰ হাতৰ পতাত দেখাই দিছোঁ ইমানটো হ'ব আৰু কাণফুলিটো এনেকুৱা টাইপৰ থাকিব কপাৰৰ ওপৰত গোল্ড পলিচ হ'ব বিৰাট ধুনীয়া এটা জোনবিৰি আৰু এই জোনবিৰিটোৰ প্ৰাইচটো মই স্ক্ৰীণত দি দিছোঁ যদি আপোনালোকৰ পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ আপোনালোকে বুকিং কৰিব আৰু নেক্সট এটা ছেইম জোনবিৰি মই দেখাই দিছোঁ চাইজটো খালি ডাঙৰ হ'ব দেখিছে এইটো ইয়াতকৈ সৰু পাই মই আগতে দিছিলোঁ ইয়াতকৈ সৰু 990 বৰ্তমান সৰুটো এভেইলেবল নাই মিডিয়াম চাইজ আৰু লাৰ্জ চাইজৰ এভেইলেবল আছে এইটো চাওক ধৰিব পাৰিছে নিশ্চয় তাতোতকৈ এইটো ডাঙৰ ৰিংছটো ছেইম হ'ব এইটো চাওক এইটো বহুত বেছি ডাঙৰ হাতৰ প্ৰত্যক্ষ ডাঙৰ
এইটো হব জুনবেরিটো পিছফালে আপোনালোকে রেড কালার টার্সেল পাব অ্যাডজাস্ট করে লবলে বিয়াত আপোনালোকে পিন্ধিবার বাবে এটা ধুনিয়া জুনবেরি কালেকশন আপোনালোকে লব পারে বহু ব্যস্ততার মাজত আসলে খড় খেলা কয় আপোনালোকে কেটামান ধুনিয়া ধুনিয়া গহনা লৈ আহিলো আশা রাখিছো আপোনালোকে ভিডিওটো আকোৱালি লব আর ভিডিওটো ভাল পাইছে যদি ভাল পাইছে আপোনালোকে ভিডিওটো লাইক করব আর চ্যানেলটো সাবস্ক্রাইব যদি করা নাই পুনৰ আপোনালোকে অনুরোধ জানাইছো ভিডিওটো সাবস্ক্রাইব আর চ্যানেলটো সাবস্ক্রাইব করব আর শেয়ার করব পারে আপোনালোকে আর যদি পছন্দ হয় আপোনালোকে লব পারে লগতে আপোনালোকে ফলো করবলে মোক একেবারে না পাহৰিব মোৰ ফেসবুক পেজ প্রবিস ইউনিক কালেকশন আর ইনস্টাগ্রামত সো নতুন এটা ভিডিওত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি ভিডিওটো ইমানতে সামৰিছোঁ ধন্যবাদ।